নিশ্চয় বিৰোধী দলৰ প্ৰাৰ্থী থাকিব মই আজি প্ৰাৰ্থিত্ব পোৱাৰ পিছত মই ইয়ালৈকে আহিছোঁ দলৰ কৰ্মকৰ্তাসকলৰ যিটো মই যুঁজ দেখিছোঁ ইয়াৰ আগতেও মই আহিছোঁ তেতিয়াই বহুত ব্যৱধানত আমি আগতেও জিকিছোঁ কিন্তু এইবাৰ উচ্চটো দেখি মই দেখিছোঁ যে ব্যৱধানটো বাঢ়িব নিচিনাহে লাগিছে কাৰণ এইবাৰ মোক মানে তাতে কৈছে যে অকণমান সময় ৰক আমি আপোনাক হঠাৎ মই কালি সন্ধিয়া বিধায়ক ডাঙৰীয়াৰ লগত প্ৰগ্ৰেম কৰি আহিছোঁ তেখেতে কৈছিলে যে মোক মানে দহ তাৰিখৰ পিছত হ'ব লাগে মই ক'লোঁ যে নহয় মই কাইলৈ দিনটো তাতে থাকিম আঠ তাৰিখৰ দিনটো মই শদিয়াত থাকিম আৰু ন তাৰিখে প্ৰধানমন্ত্ৰীৰ আমাৰ লাচিত মূৰ্তি উন্মোচনৰ অনুষ্ঠানত থাকিব লাগিব গতিকে এটা দিনো আমি সময়টো মানে নষ্ট নকৰিলে ভাল গতিকে বিধায়ক ডাঙৰীয়াই কম সময়ৰ ভিতৰতে গোটেইকেইটা প্ৰগ্ৰেমে তেওঁ অৰ্গেনাইজ কৰিলে মই তাৰ কাৰণে তেখেতক ধন্যবাদ জনাইছোঁ দলৰ কৰ্মকৰ্তাসকলকো মই বহুত বহুত ধন্যবাদ জনাইছোঁ আৰু দল বিধায়ক আমি সকলোৱে সদায় একাকাৰ হৈ আমি মানে কামো কৰোঁ আৰু আহি থকা দিনত নিৰ্বাচনো খেলোঁ কা লৈ বেলেগ ক'বলগীয়া নাই কা আমি আমি নিজেই আনিছোঁ গতিকে ইয়াত আৰু বেলেগ ক'বলগীয়া আছে নেকি গতিকে ইয়াত বেলেগ এটা কথা হ'বই নোৱাৰে গতিকে আমাৰ কথাটো হ'ল আমাৰ দৃষ্টিভংগী সুকীয়া আৰু আমাৰ সকলোকে আমাৰ যিটো হিন্দুত্বৰ বিচাৰধাৰা এইখিনি আমি যদি জীয়াই ৰাখিব লাগে তো কিছুমান আমাৰো প্লেন প্ৰগ্ৰেম আছে সেই অনুযায়ী আমি কামবিলাক কৰিছোঁ আৰু তেওঁলোকে যিধৰণে ভাবে যে বিভিন্ন জেগাৰ পৰা মানুহ আনি ইয়াত ভৰ্তি কৰিব সেইবিলাক অবান্তৰ কথা তেওঁলোকে চিন্তা কৰি ক'ৰবাত দুৰ্বল হ'ব ক'ৰবাত শক্তিশালী হ'ব এনেকুৱা চিন্তাধাৰা ইলেকশ্যন খেলে নেকি তেওঁলোকৰ যিটো চিন্তাধাৰা আছে সেইটো প্ৰতিপন্ন কৰিবৰ কাৰণে চেষ্টা কৰিব লাগে গতিকে মই যিটো দেখিলোঁ তেওঁলোকে আনক ক্ৰিটিচাইজ কৰে মতলবী মানুহ বুলি মই সেইটো দেখিলোঁ তেওঁ চূড়ান্ত মতলবী মানুহ মই কি কৈছোঁ মই যে কৈছোঁ যে ইমান দলৰ কৰ্মকৰ্তাসকলৰ উচাস আছে গতিকে আমাৰ এই নিৰ্বাচনটো আমাৰ খুবেই ভাল হ'ব আৰু আমি সৰ্বশক্তিয়ে নিৰ্বাচনটোত অৱতীৰ্ণ ফিগাৰ চিগাৰ আমি নিদিওঁ গতিকে আমাৰ দলৰ পৰাও এটা ইনষ্ট্ৰাকশ্যন আহিছে যে আমি দহ শতাংশ আগতকৈ ভোট শ্বেয়াৰটো আমি বঢ়াব লাগে যোৱাবাৰ আমি ছিক্সটি নাইন পাৰ্চেণ্ট ভোট পাবৰ কাৰণে সক্ষম হৈছিলোঁ যিমান পোষ্ট কাষ্টিং হৈছিলে তাৰ ছিক্সটি নাইন পাৰ্চেণ্ট আমি পাইছিলোঁ গতিকে এইবাৰ দহ শতাংশ যদি বঢ়াব লাগে দলে যিটো আমাক প্ৰেছাৰ দিছে আৰু দলৰ কৰ্মকৰ্তাসকলে যেনেকৈ তৃণমূল আজি আমি মাত্ৰ এহেজাৰ মানুহ দুমডুমাৰ পৰা যাব তাৰ কাৰণে এজন এজন মানুহৰ আমি মনিটৰিং কৰি আছোঁ তেওঁৰ উচ্চটো আমি চাই থকা হৈছে গতিকে দলে এনেকুৱা ধৰণেকে কামখিনি কৰিছে গতিকে আমাৰ এই এইবাৰ নিৰ্বাচনটো আমাৰ দলৰ কৰ্মকৰ্তাসকলে বহুত মানে উচ্চেৰে যুঁজিব